ঐ এই বছৰত আম গছত ফল অহা নাই, পিঁয়াজ কাটি চকুত মুদ পানী অহা নাই। ঐ ভাই, তই ইমান লাহে লাহে কিয় পিঁয়াজ কাটি আছ? মোক চা কিমান কাটিলো। বাইদেউ, আৰেও বাইদেউ, ইয়াত পিঁয়াজ কটাৰ কম্পিটিশ্যন হোৱা নাই, ইয়াত চকু দি পানী ওলোৱা কম্পিটিশ্যন হৈছে। ঐ ভাই, সেইটো ময়ো জানিছোঁ, কিন্তু পিঁয়াজটো কাটিবই লাগিব, পিঁয়াজ নেকাটিলে পানী কেনেকৈ ওলাব? বাইদেউ, আৰেও বাইদেউ, তুমি হাৰি গৈছা, সেইকাৰণে তুমি কৈছা। পাগলৰ দৰে কথা নক'বি, মই ক'ত হাৰিলোঁ, মই ভালমতে কাটি আছোঁ। বাইদেউ, আৰেও বাইদেউ, মোৰ 1 বছৰৰ এক্সপিৰিয়েঞ্চ আছে, মই পিঁয়াজ কটাত বহুত এক্সপাৰ্ট। আৰে বাবা, মই ইমান বছৰ ৰন্ধা কৰিলোঁ আৰু তই পিঁয়াজ কটাত এক্সপাৰ্ট হৈ যাবি? বাইদেউ, আৰে বাইদেউ, চোৱা চোৱা, এতিয়া মোৰ চকুৰ পৰা পানী ওলা নাই। মোৰতো চকুৰ পৰা পানী ওলা নাই। বাইদেউ, আৰেও বাইদেউ, এটা কথা কওঁ, যাৰ চকু দি প্ৰথমতে পানী ওলাব সেই হাৰি যাব। আৰে বাবা, তই এইটো কথা কেইবাৰ কবি, তোৰ এইটো কথা শুনি মোৰ মাথা বিষাই গৈছে। মই যে পিঁয়াজ কাটি কান্দিম সেইটো নহয়, মই তোমাৰ কথা শুনি কান্দি দিম। ঠিক বাইদেউ, মই একো নকওঁ, মই চুপচাপ থাকিম। A few moments later. অ' মা, কিমান চকু পুৰণি ধৰিছে। বাইদেউ, আৰেও বাইদেউ, মোৰো চকুটো জ্বলিছে, চকুটো মূৰো জ্বলিছে। মই চকুটো খুলিব পৰা নাই, কি কৰোঁ একো বুজিয়ে পোৱা নাই। বাইদেউ, মোৰো চকু পানী ওলাই আহিছে, কিন্তু বাইদেউ, মই জিকি গ'লোঁ, প্ৰথমতে তুমি কান্দিছা। আরে বাবা, মই কেতিয়া কান্দিলো, মই তো চকু দি দেখাই নেপাং, কোনে কান্দিলে প্রথমতে, মই কি করি কম। বাইদেউ, তুমি প্রথমতে কান্দিছা। আরে বাবা, হব, তুমি যে কি কলা, কিন্তু এই চকুটো কি করিম। বাইদেউ, বোলা পানি দি চকুটো ধুই লং। A few moments later. ওই, এই বছৰত আম গছত ফল অহা নাই, পিঁয়াজ কাটি চকুত মোৰ পানী অহা নাই। ঐ, এই বছৰত আম গছত ফল অহা নাই, পিঁয়াজ কাটি চকুত মোৰ পানী অহা নাই। যিমানেই দি দিয়া তুমি ডাঙৰ পিঁয়াজ, যিমানেই দি দিয়া তুমি সৰু পিঁয়াজ। হয় আপা হাতু হুতে, যদি এইবোৰ ভিডিঅ' ফাৰ্ষ্ট টাইম চাই আছ, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবি আৰু বেল আইকনটো প্ৰেছ কৰি দিবি, আৰু এই ভিডিঅ'ত এটা লাইক কৰি দিবি আৰু শ্বেয়াৰ কৰি দিবি বন্ধু বান্ধৱীৰ লগত, আৰু কমেণ্টবোৰ কৰিবি, ভাল ভাল কৰিবি দেই।